নহয় নৰকাসুৰ মানুহ চাইজে তাইজে তাক দিছোঁৱে সেইটো বুলি হয় ফোন থ নহয় লাইনৰ পৰা ওলা হয় ফোন থ নহয় লাইনৰ পৰা ওলা ইহঁত ৰৈছে কিন্তু ইহঁত ৰৈছে ভালে মহিমাক ভালকৈ ভালকৈ পজ দিবি জীৱনত এইটো গীতাঞ্জলি বঢ়িয়া সৰিতা আৰু বেছি টাইম নাই খালি থালা যে পিছত কিয় উঠিলোৱা নেকি তোমাক উঠাই দিম নেকি